Hello everyone, welcome to eLearners Assam. আজি আমি ক্লাছ 12ৰ লষ্ট স্প্ৰিং নামৰ পাঠটিৰ পাৰ্ট 2ৰ ব্যাখ্যা আগবঢ়াম। গতিকে পলম নকৰি আৰম্ভ কৰোঁ আহা। I remember a story a man from UDP once told me. UDPৰ এজন ব্যক্তিয়ে কোৱা এটা কাহিনী মোৰ মনত আছে। UDP এখন ঠাইৰ নাম। UDPৰ এজন ব্যক্তিয়ে কোৱা এটা কাহিনী লেখকৰ মনত আছে। As a young boy, he would go to school past an old temple where his father was a priest. যেতিয়া সেই মানুহজন এজন সৰু ল'ৰা আছিল, তেতিয়া তেওঁ স্কুললৈ যাওঁতে এটি পুৰণি মন্দিৰৰ সন্মুখেদি পাৰ হৈ গৈছিল, আৰু যিটো মন্দিৰৰ পূজাৰী আছিল তেওঁৰ দেউতাক। He would stop briefly at the temple and pray for a pair of shoes. আৰু যেতিয়া তেওঁ মন্দিৰটো পাৰ হৈ গৈছিল, তেতিয়া তেওঁ মন্দিৰৰ সন্মুখত অলপমান সময় তেওঁ ৰৈছিল আৰু এযোৰ জোতাৰ কাৰণে প্ৰাৰ্থনা কৰিছিল, প্ৰে কৰিছিল। 30 years later, I visited his town and the temple, which was now drowned in an air of desolation. 30 বছৰৰ পিছত মই সেই টাউনখন আৰু মন্দিৰটো ভ্ৰমণ কৰিলোঁ, যিখন টাউন আৰু মন্দিৰ এতিয়া সম্পূৰ্ণ পাহৰণিৰ গ্ৰাসত লুকাই গৈছে। মানে drowned in an air of desolation মানে আইচলেশ্যন বা ডেষ্ট্ৰাকশ্যন তেনেকুৱা বুজায়, কিন্তু ইয়াত সেইটো বুজোৱা নাই। ইয়াত মানে কি হৈছে, পাহৰণিৰ গৰ্ভত লুকাই যোৱা বুজাইছে। কাৰণ 30 বছৰৰ আগৰ সেই UDP টাউনখন বেলেগ এটা আছিল, আৰু এতিয়া সেই UDP টাউনখন নাই, এতিয়া সম্পূৰ্ণ সলনি হৈছে। In the backyard where lived a new priest, there were red and white plastic chairs. সেই মন্দিৰৰ পিছফালে য'ত এতিয়াৰ নতুন পূজাৰীজন থাকে, তাত এতিয়া ৰঙা আৰু বগা ৰঙৰ প্লাষ্টিকৰ চকী আছে। A young boy dressed in a grey uniform, wearing socks and shoes, arrived panting and threw his school bag on a folding bed. আৰু মই গৈ দেখিলোঁ যে এটা সৰু ল'ৰাই গ্ৰে ইউনিফৰ্ম পিন্ধা এটা সৰু ল'ৰাই, আৰু যিটো ল'ৰাই জোতা আৰু মোজা পিন্ধি আছিল, চক্স এণ্ড শ্বুজ, মোজা আৰু জোতা পিন্ধি আছিল, এৰাইভড পেণ্টিং এণ্ড থ্ৰিউ হিজ স্কুল বেগ অন এ ফল্ডিং বেড। ফপাই জোপাই সি আহিছিল। এটা সৰু ল'ৰা যিটো ইউনিফৰ্ম পিন্ধি আছিল, জোতা মোজা পিন্ধি আছিল, সি ফপাই জোপাই আহিছিল। মানে এৰাইভড পেণ্টিং মানে ফপাই জোপাই অহা। এণ্ড থ্ৰিউ হিজ স্কুল বেগ অন এ ফল্ডিং বেড, আৰু আহি পেলাই এখন ফল্ডিং বিচনাত তাৰ স্কুল বেগটো দলিয়াই পেলাইছিল। Looking at the boy, I remembered the prayer another boy had made to the goddess when he had finally got a pair of shoes. Let me never lose them. আৰু এই ল'ৰাটোক দেখি পেলাই, এই স্কুলীয়া ল'ৰাটোক দেখি পেলাই মোৰ সেই 30 বছৰৰ আগৰ যিটো কাহিনী ব্যক্তিজনে কোৱা, সেই মানুহজনে কোৱা 30 বছৰৰ আগৰ কাহিনীটোলৈ মনত পৰি গৈছিল। আৰু সেই মানুহজনে কি কৰিছিল, যেতিয়া এযোৰ জোতা পাইছিল, তেওঁ আকৌ দেৱীৰ ওচৰত গৈ, গডেছৰ ওচৰত গৈ প্ৰে কৰিছিল, প্ৰাৰ্থনা কৰিছিল, আৰু কি কৈছিল যে মোৰ যাতে এই জোতাযোৰ কেতিয়াও নেহেৰায়। মানে মানুহজনে আগতে প্ৰেয়াৰ কৰিছিল জোতা নাপাওঁতে, জোতা এযোৰ পাবৰ বাবে, আৰু যেতিয়া পালে আকৌ প্ৰে কৰিলে যাতে মোৰ এই জোতাযোৰ কেতিয়াও নেহেৰায়। The goddess had granted his prayer. আৰু দেৱীয়ে তেওঁ প্ৰাৰ্থনাটো মঞ্জুৰ কৰি দিছিল, মানি লৈছিল। তাৰপিছত আৰু সেই পূজাৰীজনৰ পুতেকেই হওক বা তাৰ পিছত থকা যিবিলাক পূজাৰী বা তেওঁৰ পুতেক আহিছে, পিছৰ প্ৰজন্মখিনি, সেইখিনিয়ে সদায় জোতা মোজা পিন্ধি থাকিব পাৰিছে। Young boys like the son of the priest now wore shoes. আৰু আজিকালি এই অকণমানি ল'ৰাটোৰ দৰে যিবিলাক পূজাৰীৰ পুতেক আছে, সেইবিলাকে এতিয়া যোনটো সৰু ল'ৰাটোৰ কথা কৈছে, সেই ল'ৰাটো যিটো পূজাৰীজনৰ পুতেক, তেনেকুৱা সৰু ল'ৰা ছোৱালীবিলাকে আজিকালি জোতা পিন্ধে। But many others like the rag pickers in my neighborhood remain shoeless. কিন্তু এনেকুৱা বহুতো আছে, যেনেকৈ সেই মোৰ ওচৰ চুবুৰীয়াত থকা ৰেগ পিকাৰবিলাক, জাবৰ জোঁথৰ বুটলি ফুৰা ল'ৰাবিলাক, সেইবিলাক এতিয়াও জোতাবিহীন হৈয়ে আছে। shoeless মানে জোতাবিহীন হৈ থকা।
My acquaintance with the barefoot rag pickers leads me to Simapuri, a place on the periphery of Delhi, yet miles away from it, metaphorically. মোৰ এই খালী ভৰিৰে ফুৰা জাবৰ বুটলি ফুৰা ল'ৰাবিলাকৰ লগত চিনাকি হোৱাৰ কাৰণে মোক সীমাপুৰীলৈ মই গতি কৰিলোঁ। তাৰমানে ল'ৰাখিনিৰ লগত যিহেতু চিনাকি হ'ল সেইকাৰণে লেখিকাৰ এবাৰ সীমাপুৰীখন চাবৰ মন গ'ল বা সীমাপুৰী যাবলৈ মন গ'ল। এ প্লেচ অন দ্য পেৰিফেৰী অফ দেলহি য়েট মাইলছ এৱে ফ্ৰম ইট মেটাফৰিকেলি। আৰু এই সীমাপুৰী হৈছে দেলহিৰ লগতে লাগি থকা এখন ঠাই, কিন্তু মেটাফৰিকেলি বা চিম্বলিকেলি ইংগিতধৰ্মীভাৱে ই কিন্তু দেলহিৰ পৰা বহু আঁতৰত থকা যেন লাগে। যদিও সি দেলহিৰ কাষতে থকা এখন ঠাই, সি তাত সুবিধাবিলাক দেলহিৰ দৰে হ'ব লাগিছিল, দেলহিৰ সমানে উন্নত হ'ব লাগিছিল, কিন্তু সেই ঠাইলৈ যোৱাৰ পিছত এনেকুৱা লাগে যে দেলহিৰ পৰা বহু দূৰৰ এখন পিছপৰা ঠাইহে, যিখন দেলহিৰ কাষতে থকা বা দেলহিৰ লগতে থকা এখন ঠাই বুলি অনুভৱ নহয়। তাত মানে সা সুবিধাবোৰ একেবাৰে কম আছিল। Those who live here are squatters who came from Bangladesh back in 1971. ইয়াত বাস কৰা মানুহবিলাক হৈছে, এই সীমাপুৰীত বাস কৰা মানুহবিলাক হৈছে স্কুৱেটাৰ্ছ, অবৈধ অনুপ্ৰৱেশকাৰী, যিবিলাক অবৈধভাৱে বৰ্ডাৰ ক্ৰছ কৰি আহিছে তেনেকুৱা মানুহ। হু কেম ফ্ৰম বাংলাদেশ বেক ইন 1971, আৰু তেওঁলোক 1971তে বাংলাদেশৰ পৰা অবৈধভাৱে প্ৰৱেশ কৰা ব্যক্তি। চাহেবছ ফেমিলি ইজ এমং দেম, আৰু চাহেবৰ পৰিয়ালটো তেনেকুৱা এটা স্কুৱেটাৰ্ছৰ পৰিয়ালৰ মাজৰে এটা বা অবৈধ অনুপ্ৰৱেশকাৰীৰ পৰিয়ালৰ মাজৰে এটা। সীমাপুৰী ৱাজ দেন এ ৱাইল্ডাৰনেছ, সীমাপুৰী তেতিয়া এখন পিছপৰা ঠাই আছিল। ইট ষ্টিল ইজ বাট ইট ইজ ন' লংগাৰ এমটি, কিন্তু এতিয়াও পিছপৰা হৈ আছে, কিন্তু খালী হৈ নাই। এতিয়া আৰু সীমাপুৰী খালী হৈ নাই। ইন ষ্ট্ৰাকচাৰ্ছ অফ মাড উইথ ৰুপছ অফ টিন এণ্ড টাৰ্পুলিন, devoid of sewage, drainage or running water, live 10,000 rag pickers. ইয়াত থকা সেই বোকাৰে বনোৱা ষ্ট্ৰাকচাৰ্ছ মানে ঘৰবিলাকৰ কথা কৈছে, সেই ঘৰবিলাকত বোকাৰে মাটিৰে বনোৱা ঘৰবিলাকত উইথ ৰুপছ অফ টিন এণ্ড টাৰ্পুলিন, যিবিলাকত টিন বা টাৰ্পুলিন বা পাল বা টিন দি পেলাই মুঠবিলাক বনাই থোৱা হৈছে, জুপুৰি ঘৰ বুলি ক'ব পাৰোঁ আমি। devoid of sewage, য'ত আৱৰ্জনা যাবৰ কাৰণে কোনো ব্যৱস্থা নাই। ড্ৰেইনেজ অৰ ৰানিং ৱাটাৰ, বা তাত কোনো প্ৰপাৰ ড্ৰেইনেজ নাই বা ভালদৰে ড্ৰেইন দি থোৱা নাই, যদি পানীবিলাক বৈ যাব পাৰে তেনেকুৱা কোনো ব্যৱস্থা নাই। অৰ ৰানিং ৱাটাৰ, বা খোৱা পানীৰ ৰানিং ৱাটাৰৰ কোনো ব্যৱস্থা নাই। লিভ 10,000 ৰেগ পিকাৰ্ছ, তেনেকুৱা এটা পৰিস্থিতিতে, কৰ্দৰ্যময় পৰিস্থিতিতে এই 10,000 মান ৰেগ পিকাৰ্ছে বাস কৰে, হয়নে? They have lived here for more than 30 years without an identity, without permits, but with ration cards that get their names on voters list and enable them to buy grain. They have lived here for more than 30 years. তেওঁলোক ইয়াত 30 বছৰতকৈ অধিক কাল বাস কৰিছে। উইদাউট এন আইডেণ্টিটি, কোনো পৰিচয় নোহোৱাকৈ, পৰিচয়বিহীনভাৱে এই লোকসকল প্ৰায় 30 বছৰতকৈ অধিক কাল এই ঠাইতে বাস কৰি আহিছে, সীমাপুৰীতে বাস কৰি আহিছে। উইদাউট পাৰ্মিটছ, তেওঁলোকৰ কোনো পাৰ্মিট নাই, চৰকাৰী কোনো পাৰ্মিট তেওঁলোকে লোৱা নাই, কোনো অনুমোদন লোৱা নাই। বাট উইথ ৰেচন কাৰ্ডছ, কিন্তু তেওঁলোকৰ হাতত আছে ৰেচন কাৰ্ডছ। ডেট গেট দেয়াৰ নেমছ অন ভোটাৰ্ছ লিষ্ট এণ্ড এনেবল দেম টু বাই গ্ৰেইন, কিন্তু তেওঁলোকৰ হাতত আছে কি? ভোটাৰ কাৰ্ড, ৰেচন কাৰ্ডছ আছে, ৰেচন কাৰ্ড, আৰু সেই ৰেচন কাৰ্ডৰ কাৰণে তেওঁলোকৰ নামটো ভোটাৰ লিষ্টত আছে, আৰু সেই ৰেচন কাৰ্ডটোৰ কাৰণে তেওঁলোকে খোৱা বস্তুবিলাক কিনিব পাৰে। ৰেচন কাৰ্ড আমি গম পাওঁ, ৰেচন কাৰ্ডৰ পৰা আমি, ৰেচন কাৰ্ড থাকিলে খোৱা বস্তু আমি কিনিব পাৰোঁ সমবায় দোকানৰ পৰা। ঠিক সেইদৰে এই ৰেগ পিকাৰবিলাকৰ আইডেণ্টিটি নাই, তেওঁলোকৰ কোনো পাৰ্মিট নাই বা পাৰ্মিট ভিজা টাইপৰ একো নাই, কিন্তু তেওঁলোকৰ কি আছে? ৰেচন কাৰ্ড আছে, ভোটাৰ লিষ্টত নাম আছে, আৰু সেই ৰেচন কাৰ্ডখনৰ কাৰণে তেওঁলোকে খাদ্যবস্তু কিনি পেলাই খাব পাৰে। ফুড ইজ মোৰ ইম্পৰ্টেণ্ট ফৰ ছাৰ্ভাইভেল দেন এন আইডেণ্টিটি, তেওঁলোকৰ কাৰণে এই খাদ্যবিলাক জীয়াই থাকিবৰ বাবে বোলে বেছি দৰকাৰী আইডেণ্টিটিতকৈও। পৰিচয় তেওঁলোকৰ কাৰণে দৰকাৰী বস্তু নহয়, পৰিচয়তকৈ বেছি গুৰুত্ব তেওঁলোকৰ কি? যে খাদ্যবস্তু, জীয়াই থাকিবৰ কাৰণে খাদ্যবস্তুহে লাগে, পৰিচয় নালাগে। ইফ এট দ্য এণ্ড অফ দ্য ডে
we can feed our families and go to bed without an aching stomach. We would rather live here than in the fields that gave us no grain. Say a group of women in tattered saris when I asked them why they left their beautiful land of green fields and rivers. যেতিয়াই লেখিকাই তাৰ লেতেৰা শাৰী পিন্ধি থকা এদল মহিলা কেইবাগৰাকী মহিলা থকা এটা দলক যেতিয়া লেখিকাই সুধিছিল যে আপোনালোকে সেই বাংলাদেশৰ ধুনীয়া সেউজীয়া পথাৰবিলাক আৰু নদীবিলাকৰ ঠাইখন কিয় এৰি থৈ ইয়ালৈ গুচি আহিলে তেতিয়া তেওঁলোকে উত্তৰ দিছিল if at the end of the day we can feed our families যদি দিনটোৰ শেষত আমি আমাৰ পৰিয়ালটোক খানা খুৱাব পাৰোঁ and go to bed without an aching stomach আৰু বিছনালৈ এটা নিবিখুৱা পেট লৈ যাব পাৰোঁ ভোকত নথকা এটা পেটেৰে যদি বিছনালৈ শুবলৈ যাব পাৰোঁ we would rather live here তেতিয়া হলে আমি ভাৰততে থাকিম than in the fields that gave us no grain সেই পথাৰবোৰৰ মাজত থকাতকৈ যিবিলাক পথাৰে আমাক কোনো খাদ্য বস্তুৰ যোগান নধৰে এতিয়া মহিলাসকলে কি বুলি উত্তৰ দিলে যে সেই বাংলাদেশৰ যিবিলাক পথাৰ আছে যিবিলাক সেউজীয়া ধুনীয়া পথাৰ আছে সেই পথাৰবোৰে যদি আমাক একো নিদিয়ে আৰু আমি ভাৰতত থাকি যদি দুবেলা দুমুঠি ভালদৰে খাব পাৰোঁ বা ৰাতিৰ আহাৰটো ধুনীয়াকৈ খাব পাৰোঁ আৰু কোনো পেটত ভোকৰ জ্বালা নথকাকৈ যদি আমি বিছনালৈ যাব পাৰোঁ তেতিয়াহ'লে আমি ভাৰততে থাকিম আমি সেই ধুনীয়া ঠাইলৈ নাযাওঁ wherever they find food they pitch their tents that become transit homes যতেই তেওঁলোকে খাদ্যৰ সন্ধান পায় ততেই তেওঁলোকে টেন্টছবিলাক বহুৱাই দিয়ে তেওঁলোকৰ সেই অস্থায়ী গৃহবিলাক বহুৱাই দিয়ে that become transit homes আৰু যিবিলাক তেওঁলোকৰ অস্থায়ী গৃহলৈ পৰিৱৰ্তন হৈ পৰে তাৰমানে সেইবিলাকতে তেওঁলোকে যতে খাদ্যৰ সন্ধান পায় যতে তেওঁলোকে উপাৰ্জনৰ কিবা এটা স্কোপ পায় তাতে তেওঁলোকে থকাৰ ব্যৱস্থা কৰে আৰু সেইটোৱে তেওঁলোকৰ অস্থায়ী ঘৰলৈ পৰিৱৰ্তন হৈ পৰে ট্ৰেনজিট হোম যিবিলাক আমি স্থায়ী নহয় জলৈ তলৈ লৈ ফুৰাব পৰা তেনেকুৱা ধৰণৰ ঘৰ চিলড্ৰেন গ্ৰো আপ ইন দেম বিকামিং পাৰ্টনাৰ্ছ ইন সাৰ্ভাইভেল আৰু ল'ৰা ছোৱালীবিলাকো তেনেকুৱা ঘৰতেই ডাঙৰ দীঘল হয় আৰু জীয়াই থকাৰ এই প্ৰক্ৰিয়াটোৰ পাৰ্টনাৰ হৈ পৰে জীয়াই থকাৰ এই প্ৰক্ৰিয়াটোৰ সহযোগী হৈ পৰে এণ্ড সাৰ্ভাইভেল ইন সীমাপুৰী মিনছ ৰেক পিকিং আৰু সীমাপুৰীত থাকি যদি সাৰ্ভাইভ কৰিব লগা হয় মানে জীয়াই থাকিবলগীয়া হয় সেইটো বুজায় কি ৰেক পিকিং তাৰমানে কি সীমাপুৰীত থকা মানুহখিনিৰ কাৰণে উপাৰ্জনৰ বা জীৱিকাৰ একমাত্ৰ পথ হৈছে ৰেক পিকিং যে তেওঁলোকে সেই আৱৰ্জনাবিলাক গুটৰি খুচৰি ফুৰিব লাগে তাৰ পৰা তেওঁলোকৰ উপাৰ্জন হয় আৰু সীমাপুৰীত বাস কৰা বা সীমাপুৰীত জীৱিকা নিৰ্বাহ কৰা মানে হৈছে ৰেক পিকিং কৰা through the years it has acquired the proportions of a fine art যেহেতু বছৰ বছৰ ধৰি এটো চলি আহিছে সেই কাৰণে এতিয়া ফাইন আৰ্টছৰ দৰে হৈ পৰিছে ফাইন আৰ্টছৰ মৰ্যাদাই পাইছে acquired the proportions of a fine art হেই জাবৰ বিচৰা কামটো জাবৰ দমত বস্তু বিচৰা সেই কামটো এতিয়া এটা ফাইন আৰ্টছৰ দৰে হৈ পৰিছে শিল্পকলাই হৈ পৰিছে গাৰ্বেজ টু ডেম ইজ গোল্ড তেওঁলোকৰ কাৰণে আৱৰ্জনাবিলাক হৈছে সোণ It is their daily bread, a roof over their heads, even if it is a leaking roof. এইটোৱে তেওঁলোকৰ দৈনিক আহাৰৰ উপায় It is their daily bread. এইটোৱে হৈছে তেওঁলোকৰ দৈনিক ব্ৰেড দৈনিক ৰুটি দিয়ে এইটোৱে a roof over their heads. তেওঁলোকৰ থাকিবৰ কাৰণে মূৰৰ ওপৰত এখন চালিৰ ব্যৱস্থা কৰিব পাৰে এই গাৰ্বেজবোৰৰ পৰা even if it is a leaking roof লাগে সেইখন এখন লিক কৰি থকা পানী নিগৰি থকা এখন ঘৰৰ মুঠেই হওক লাগে কিন্তু তেওঁলোকে এই ৰেক পিকিং কৰাৰ পৰা কি পায় তেওঁলোকে খাদ্য পায় তেওঁলোকে মূৰৰ ওপৰত এখন চালি পায় মূৰৰ ওপৰত এখন ৰূফ পায় এটা ৰূফ বা চালি এখন পায় লাগে সেই ৰূফখন চালিখন এখন লিক কৰি থকা চালিয়ে হওক বাট ফৰ এ চাইল্ড ইট ইজ ইভেন মোৰ কিন্তু ল'ৰা ছোৱালীবিলাকৰ কাৰণে সেইটো তাতকৈও বেছি মহত্ব থকা কেলে ল'ৰা ছোৱালীবিলাকৰ কাৰণে বেছি বুলি কৈছে সেইটো যে মানুহখিনিৰ কাৰণে ডাঙৰ মানুহখিনিৰ কাৰণে সেইটো একমাত্ৰ জীৱিকাৰ উপাৰ্জন কিন্তু সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে জীৱিকাৰ উপাৰ্জনৰ লগতে তেওঁলোকৰ এটা আনন্দৰ উৎস যিহেতু তেওঁলোকে যেতিয়া দেখে যে জাবৰবিলাকৰ মাজত কিবা এটা পায় আৰু সেইটো দিলে
2 টকা এটকা পইচা উপাৰ্জন কৰিব পাৰি তেতিয়া তেওঁলোকৰ কাৰণে এইটো এটা আশ্চৰ্যৰ বস্তু আৰু সেই কাৰণে তেওঁলোকৰ কাৰণে সেইটো অকল জীৱিকাৰ উপায়তকৈ আৰু বেছি বুলি লেখিকাই কৈছে ঠিক আছে ছাত্ৰ ছাত্ৰীসকল ইয়াতে আমাৰ পাৰ্ট 2 ব্যাখ্যা শেষ হৈছে আশা কৰোঁ তোমালোকে বুজি পাইছা